যোৱা কিছুদিন ধৰি প্ৰায় 1.5 বছৰমানৰ পৰা আমাৰ ঘৰত মাজে মাজে নোহোৱা হৈ থাকে, পইচাটো নোহোৱা হৈ থাকে। এনেকৈ কালেকশ্যন ফাৰ্মাচী আছে, ফাৰ্মাচী আৰু মোবাইলৰ দোকানত এই কালেকশ্যনখিনি ঘৰত অনাৰ পিছত নোহোৱা হৈ থাকে মাজে মাজে। 3বাৰ হৈছে তেনেকুৱা। এইবাৰ যোৱা লাষ্ট হৈছিলে আপোনাৰ 12 অক্টোবৰ তাৰিখে 40,000 টকা নোহোৱা হৈছিলে ঘৰৰ পৰা। আমি চোৰটোৰ সন্দেহ কৰিছিলোঁ যদিও ধৰিব পৰা নাছিলোঁ, কিন্তু তাৰপিছত 12 অক্টোবৰৰ পিছত আমি CC কেমেৰা লগালোঁ ঘৰত। লগাই পেলাই এইবাৰ CCTV কেমেৰাৰ ফটোৱে ভালকৈ ধৰা পৰিলে চোৰজন। আমাৰ ওচৰৰ গাঁৱৰে শ্ৰীয়াত্ৰী কাঁহীবাৰী চুবাৰ ভাস্কৰ দাস, কমলা দাসৰ ল'ৰা। এতিয়া এইবাৰ আপোনাৰ নগদ ধন প্ৰায় 1 লাখ টকা আৰু সোণৰ গহনা, নেকলেছ, 6টা আঙুঠি, এটা ৰূপৰ আঙুঠি, প্ৰায় 3 লাখমান টকাৰ গহনা হ'ব। এইখিনি বস্তু কালি পুলিচে তাক গ্ৰেপ্তাৰ কৰিলে। গ্ৰেপ্তাৰ কৰাৰ পিছত সোণৰ গহনাখিনি পালে পুলিচে, আৰু বাকী নগদ ধনখিনি সি মোবাইল কিনি, গাড়ী, স্কুটি কিনিলে, এইবিলাক কৰি পেলাই সি খৰচ কৰিলে। এতিয়া পুলিচৰ হেৰিত আছে, গ্ৰেপ্তাৰ হৈছে, এতিয়া তদন্ত চলি আছে। এতিয়া আমাৰ বস্তুখিনি পাব লাগে আমি সোনকালে, সেইটোৱে পুলিচৰ কথা আমি জনাইছোঁ, দাবী জনাইছোঁ।